তো ৰামাদান চলি আছে তাৰ কাৰণে সদায় অলপ কিবা ভাল মানে অলপ বেলেগকৈ বস্তু বনাই খাবলৈ মন যায় আৰু সেইকাৰণে মই কেৰাহীখনত অলপ তেল দি লৈছোঁ, দি পেলাই চেনি দি পেলাই অলপ কেৰামেল কৰি লৈছোঁ আৰু এতিয়া চয়াবিন ফুলাই লৈছিলোঁ গৰম পানীত দি পেলাই এইখিনি মই ইয়াত দি লৈছোঁ। তেতিয়া মানে চয়াবিনৰ কালাৰখিনি অলপ ধুনীয়া হৈ যায়, অলপ কালাৰ এটা আহি যায়, দেখিবলৈ ভাল লাগে আৰু মোৰ কেৰাহীখনত লাগি ধৰিছে কাৰণ ইয়াত মই মিঠাতেল ব্যৱহাৰ কৰিব লাগিছিলে, যিহেতু আজি মিঠাতেলটো নাছিলে সেইকাৰণে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মিঠাতেল ব্যৱহাৰ কৰিব, তেতিয়া মানে কেৰাহীখনত লাগি নধৰে। আৰু এতিয়া মই এইখিনি ভালকৈ ভাজি লৈছোঁ, তাৰ কেঁচা গোন্ধটো গুচি যাব। আৰু ইয়াত লৈছোঁ মই ফ্ৰেছ দহি, অলপ টেঙা দৈ, আৰু এই দৈখিনি মই ভালকৈ প্ৰথমতে ফেটি ল'লোঁ, খুব ভালকৈ ফেটি ল'লোঁ, তেতিয়া মানে চব্জিত দিয়াৰ পিছত ফাটি নাযায়। আৰু ইয়াত মই ব্যৱহাৰ কৰিছোঁ জলকীয়াৰ গুড়ি আৰু হালধি গুড়ি আৰু জিৰা ধনিয়াৰ গুড়ি। আপোনালোকে যদি মিট মছলা দিব বিচাৰে দিব পাৰে, মই আৰু বেলেগ মছলা একো ব্যৱহাৰ কৰা নাই। আৰু এতিয়া মই এইখিনি খুব ভালকৈ ফেটি ল'ম, খুবেই ভালকৈ ফেটি ল'ব, তেতিয়া মানে মছলা গোটেইখিনি, শুকান মছলাখিনি গোটেইখিনি মানে অলপ ফুলিও যাব, সেইকাৰণে এই কামটো অলপ আগতীয়াকৈ কৰিলে ভাল হয়। আৰু এতিয়া এইখিনি ইয়াত অলপ মই কেঁচা জলকীয়া পেষ্ট কৰি থৈছিলোঁ, অলপ জ্বলাকৈ খাবলৈ মন গৈছে সেইকাৰণে অলপ কেঁচা জলকীয়া পেষ্ট কৰি থৈছিলোঁ, কেঁচা জলকীয়াখিনি ইয়াত দি দিছোঁ, দি পেলাই এইখিনি মই ভালকৈ মিলাই পেলাই এইখিনি অলপ দেৰি থৈ দিম, তেতিয়া মছলাখিনিও ফুলি যাবগৈ। আৰু এতিয়া এইখিনি চাওক আমাৰ চয়াবিনখিনি ভজা হৈ গ'ল, এতিয়া মই এইখিনি নমাই পেলাই থৈ দিম। এই ধৰণে ভাজি ল'লে তাৰ কেঁচা গোন্ধ, চয়াবিনত এটা কেঁচা গোন্ধ থাকে, সেইটো গোন্ধটো গুচি যায়গৈ। এতিয়া মই কেৰাহীখনত আৰু অলপ তেল দি লৈছোঁ আৰু দি পেলাই এতিয়া মই ইয়াত পিঁয়াজ দি লৈছোঁ। আৰু পিঁয়াজখিনি অলপ যেতিয়া ফ্ৰাই হৈ যাব, তেতিয়াই এইখিনি মই ইয়াত অলপ বেচন দি ব্যৱহাৰ কৰিব পাৰে, মই আজি চাটু গুড়ি ব্যৱহাৰ কৰিছোঁ, অলপ সোনকালে বেচন দিলে অলপ ভাজোঁতে সময় লাগে, সেইকাৰণে মই ইয়াত চাটু গুড়ি ব্যৱহাৰ কৰিছোঁ, বা বেচন দুয়োটা ব্যৱহাৰ কৰিব পাৰে, কোনো কথা নাই। আৰু ইয়াত দি লৈছোঁ মই অলপ বিলাহীৰ পেষ্ট দি লৈছোঁ, আৰু চাটু গুড়ি বা বেচন এইকাৰণে ব্যৱহাৰ কৰিছোঁ গ্ৰেভিটো অলপ ধুনীয়া হ'বলৈ, ডাঠ হ'বলৈ। আৰু এতিয়া বিলাহীখিনি অলপ ভজা হোৱাৰ পিছত ইয়াত মই দিছোঁ আদা নহৰুৰ পেষ্ট আৰু অলপ ইলাচি, লং, ডালচিনি এইখিনি দিছোঁ, গোটাকৈ দিছোঁ। আৰু এইখিনি মই অলপ ভাজা হোৱাৰ পিছত অলপ পানী দি লৈছোঁ, কাৰণ গৰমে গৰমে দৈটো দিয়াৰ লগে লগে দৈটো ফাটি যায়, সেইকাৰণে তাৰ টেম্পাৰেচাৰটো অলপ কম কৰি লৈছোঁ। তাৰপিছতহে মই দৈৰ পেষ্ট যিটো বনাই থৈছিলোঁ এই দৈৰ পেষ্টটো দিছোঁ, কাৰণ পূৰা গৰমে গৰমে দি নল'ব, নহ'লে দৈটো ফাটি যায়গৈ, ফটাৰ পিছত আকৌ চব্জিখন দেখিবলৈও ভাল নালাগে, সেইকাৰণে অলপ ঠাণ্ডা পানী দি তাৰপিছতহে মই দৈটো ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া গেছৰ ফ্লেমটো অলপ বঢ়াই দিম, বেছি নহয়। আৰু এইখিনি কিন্তু তেতিয়ালৈকে লৰাই থাকিম, উতল নহালৈকে কিন্তু এই ধৰণে লৰাই থাকিম। যেতিয়া উতল আহি যাব তেতিয়াহে মই মানে কৰিম, ঢাকি পেলাই দিম। আৰু ইয়াত মই নিমখ দি দিছোঁ, দি পেলাই এইখিনি কিন্তু এতিয়ালৈকে উতল অহা নাই, আৰু এতিয়ালৈকে মই এইখিনি নমাই কৰিম। আৰু অলপ মানে ভাল ফ্লেভাৰৰ কাৰণে মই ইয়াত কচুৰি মেথি ব্যৱহাৰ কৰিছোঁ। আৰু কচুৰি মেথিখিনি দি পেলাই এতিয়া মই এইখিনি আকৌ ভালকৈ লৰাই থাকিম যেতিয়ালৈকে উতল নাহে। এয়া চাওক উতল আহি গ'ল, আৰু এতিয়া মই এইখিনি ঢাকি দিম ওপৰত তেলখিনি বিৰিঙি অহালৈকে। আৰু এতিয়া চাওক এয়া ইমান ধুনীয়াকৈ তেলখিনি বিৰিঙি আহিছে, ইয়াত মই দিছোঁ তেজপাত, আৰু তেজপাত দি পেলাই এতিয়া মই এইখিনি অলপ ভালকৈ অলপ লৰাই লৈছোঁ, আৰু অলপ গেছৰ ফ্লেমটো হাই কৰি আকৌ অলপ ভাজি লৈছোঁ। আৰু মছলাখিনি এতিয়া পূৰা হৈ গ'ল, কাৰণ তেলখিনি ওপৰত বিৰিঙি অহাৰ লগে লগে আমাৰ মছলাখিনি পাৰফেক্ট মানে হৈ যায়। আৰু এতিয়া এইখিনি উতল আহি গ'লগৈ, আৰু এতিয়া চয়াবিনখিনি মই ইয়াত দি দিছোঁ। চয়াবিনখিনি দি পেলাই অলপ মই লৰাই পেলাই, আৰু অলপ বেছি ডাঠ যেন লাগিছে, কাৰণ এইখিনিও অলপ মছলা সোমাব লাগিব, ফুলিব লাগিব, সেইকাৰণে ইয়াত মই অলপ পানী ব্যৱহাৰ কৰিছোঁ। বেছিও পানী নিদিওঁ, কাৰণ অলপ দেৰি উতলিলে হৈ যাব, যিহেতু চয়াবিনখিনি পূৰা গৰম পানীতে সিজোৱাই হয়। আৰু এতিয়া এইখিনি মই কৰি ঢাকি পেলাই থৈ দিম, অলপ দেৰি গেছৰ ফ্লেমটো কমাই পেলাই থৈ দিম। আৰু এতিয়া এইখিনি অলপ উতলি গৈছে, আৰু চাওকচোন ইমান ধুনীয়া হৈছে গ্ৰেভিটো। পাৰাঠা, নান, মানে ভাত, পোলাও যিকোনো বস্তুৰ লগত ইয়াক ছাৰ্ভ কৰিব পাৰি। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এবাৰ শ্বেয়াৰ কৰিব আৰু লাইক কৰি দিব, আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। গ্ৰেভিটো দেখিছে নহয় কিমান টেম্পটিং হৈছে, আৰু খুবেই ধুনীয়া হৈছে, আৰু এবাৰ ট্ৰাই কৰিবচোন।